নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ এ টু জেট এডুকেশ্যনলৈ বন্ধুসকল আজি আমি এই ভিডিঅ'টোত জানিম গুগল পে' ব্যৱহাৰ কেনেকৈ কৰিব আপুনি আপোনাৰ যদি মোবাইলত গুগল পে' ইনষ্টল নাই তেনেহ'লে আজি এই ভিডিঅ'টো চাওক এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে গুগল পে' ইনষ্টল কৰিব পাৰিব আৰু সকলো সুবিধা লাভ কৰিব পাৰিব বন্ধুসকল গুগল পে'ৰ সহায়ত আপোনালোকে ডাইৰেক্ট টকা বেংকলৈ ট্ৰেন্সফাৰ কৰিব পাৰিব তাৰ উপৰি গুগল পে'ৰ চিকিউৰিটি সুবিধা অতি বেছি যিবোৰ এপছ আপোনালোকে ব্যৱহাৰ কৰি আছে তাতকৈ বহুত বেছি বন্ধুসকল ডাইৰেক্ট মোবাইল নম্বৰটোৰ সহায়ত ট্ৰেন্সফাৰ কৰিলে আপোনালোকৰ বেংকলৈ টকা ট্ৰেন্সফাৰ হৈ যাব তাৰ উপৰি বন্ধুসকল আপোনালোকে ট্ৰেইনৰ টিকেট মোবাইল ৰিচাৰ্জ বিল পে'মেণ্ট ইলেক্ট্ৰিচিটি বিল সকলোবোৰ যিমান যিমান সুবিধা আছে সকলোবোৰ সুবিধা আপোনালোকে গুগল পে'ৰ পৰা ব্যৱহাৰ কৰিব পাৰিব যিসকলৰ গুগল পে' নাই সেইসকল বন্ধুৱে সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক যদিহে বন্ধুসকল ভিডিঅ'টো প্ৰথম চাই আছে আমাৰ চেনেলটোত যদি এতিয়ালৈকে আপুনি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলত থকা ৰঙা বটামটো ক্লিক কৰি দিব যদিহে ৰঙা হৈ আছে আৰু বন্ধুসকল ওচৰত থকা বেলাইকণটি দবাই প্ৰতিদিনে ভিডিঅ'ৰ আপডেট আপুনি বন্ধুসকল আপোনালোকে চাই থকা ভিডিঅ'ৰ যিটো টাইটেলত ক্লিক কৰিলে আপোনালোকে ডিছক্ৰিপশ্যনলৈ যাব পাৰিব আৰু তাত এটা লিংক পাব সেই লিংকটো ক্লিক কৰি আপোনালোকে ডাইৰেক্ট গুগল পে'টো ইনষ্টল কৰিব পাৰিব ইনষ্টল কৰি আপোনালোকে অ'পেন কৰিব বন্ধুসকল ইয়াৰ ক্ষেত্ৰত দুটা আপোনালোকৰ কথা জৰুৰী ইনষ্টল কৰাৰ আগতে আপোনালোকৰ লগত থাকিব লাগিব বেংকৰ লগত যিটো মোবাইল নম্বৰ দিছে সেই মোবাইল নম্বৰটো আৰু এখন এ টি এম বন্ধুসকল ইয়াত আপোনালোকে যিটো মোবাইল নাম্বাৰ বেংকৰ লগত ৰেজিষ্টাৰ আছে আপোনাৰ সেই নাম্বাৰটো ইয়াত আপোনালোকে টাইপ কৰি দিব টাইপ কৰি বন্ধুসকল আপোনালোকে নেক্সটত ক্লিক কৰিব মনত ৰাখিব বন্ধুসকল এই নাম্বাৰটো আপোনাৰ মোবাইলত লাগি থাকিব লাগিব ইয়াত আপোনালোকে এনেধৰণৰ দেখিব দেখাৰ পাছত আপোনালোকে শুদ্ধ যদি কৰিব বিচাৰিছে কৰি ল'ব নহ'লে বন্ধুসকল নেক্সট বুটামটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনাৰ মোবাইললৈ এটা অ' টি পি আহিব যিটো অট'মেটিক ডিটেক্ট কৰিব মোবাইলটোৱে তাৰপাছতে বন্ধুসকল আপোনালোকে ক্ৰিয়েট কৰিব লাগিব গুগল পিন চাৰিটা সংখ্যা এটা পিন আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব লাগিব যিটো আপোনালোকে গুগল পে'টো অ'পেন কৰোঁতে লাগিব ইয়াত চাৰিটা আপোনাৰ মনত থকা সংখ্যা টাইপ কৰি দিব বন্ধুসকল এই পিনটো যেতিয়া আপোনালোকে গুগল পে'টো অ'পেন কৰিব তেতিয়া আপোনালোকক প্ৰয়োজন হ'ব সেইকাৰণে ইয়াক মনত ৰখাটো অতিকৈ প্ৰয়োজন গতিকে আপোনালোকে চাই যাওক মই ইয়াত চাৰিটা পিন ক্ৰিয়েট কৰি লৈছোঁ তাৰপিছত বন্ধুসকল আপোনালোকে অকে বুটামটোত ক্লিক কৰি দিব অকে বুটামটোত ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল ওপৰত আপোনালোকৰ প্ৰফাইলত দেখিবলৈ পাব প্ৰফাইল অপশ্যনটো আৰু ইয়াত সকলোবোৰ আপোনালোকে পাৰ্মিশ্যনবোৰ এলাও অপশ্যনত ক্লিক কৰি দিব এলাউ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকে দেখিবলৈ পাব ওপৰত আপোনাৰ যিটো প্ৰফাইল হয় সেই প্ৰফাইলত ক্লিক কৰি দিব মই ইয়াত আপোনালোকক দেখাই দিছোঁ ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দেখিবলৈ পাইছে এড বেংক একাউণ্ট এট বেংক একাউণ্টত ক্লিক কৰি দিব বন্ধুসকল গুগল পে'ৰ সুবিধা বহুত সুবিধা আছে গতিকে আপোনালোকে আজিয়েই ব্যৱহাৰ কৰক বন্ধুসকল ইয়াত দেখিবলৈ পাইছে বেংকৰ লিষ্টসমূহ যিটো বেংক আছে আপোনাৰ সেই বেংকটোৰ নাম আপোনালোকে ইয়াত চিলেক্ট কৰি ল'ব মই ইয়াত চিলেক্ট কৰি সকলো পাৰ্মিশ্যনবোৰ এলাউ কৰি দিছোঁ বন্ধুসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে এই যিটো বেংক আপুনি মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটো বেংকৰ লগত কানেক্ট হৈ থাকিব লাগিব কানেক্ট হৈ থকাৰ পাছতে আপোনালোকৰ এই কামবোৰ হ'ব তাৰপিছত বন্ধুসকল চিলেক্ট বেংক চিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণে দেখিবলৈ পাব যিবোৰ অট'মেটিক আপোনালোকৰ মোবাইলটোৱে ডিটেক্ট কৰি ল'ব মানে লৈ ল'ব তাৰপিছতে বন্ধুসকল ইয়াত আপোনাৰ বেংকৰ অপশ্যনটো এড হৈ যাব দেখিবলৈ পাইছে আপোনালোকে কেনেধৰণে কৰি আছোঁ তাৰপিছতে বন্ধুসকল তলত দেখিবলৈ পাব ষ্টাৰ্ট বটামত ক্লিক কৰিব এতিয়া আপোনাক প্ৰয়োজন হ'ব এ টি এম কাৰ্ডখন এ টি এম কাৰ্ডৰ যি ষোল্লটা সংখ্যা আছে আপোনালোকে একেবাৰে শেষত ছটা সংখ্যা আপোনালোকে ইয়াত টাইপ কৰি দিব লাগিব শেষৰ ছটা সংখ্যাটো ইয়াত টাইপ কৰি দিব তাৰপিছতে বন্ধুসকল তলতে দেখিবলৈ পাব আপোনালোকৰ এ টি এমখনত এক্সপ্ৰাই ডেট আছে সেই এক্সপ্ৰাই ডেটটো আপোনালোকে ইয়াত প্ৰথমতে লিখিব লাগিব মাহটো তাৰপিছত লিখিব লাগিব ইয়াৰটো মই কৰি দেখাইছোঁ আপোনালোকে চাই যাওক প্ৰথমবাৰ ইনষ্টল কৰাৰ পিছত আপোনালোকক কৰাৰ প্ৰয়োজন নাই তাৰপিছত তলতে দেখিবলৈ পাব বন্ধুসকল এটা অপশ্যন সেই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকৰ বেংক একাউণ্ট এড হৈ যাব তাৰপিছতে বন্ধুসকল এটা ইউ পি আই পিন আপোনালোকে ক্ৰিয়েট কৰিব লাগিব এই ক্ৰিয়েট এড পিনত ক্লিক কৰি দিব বন্ধুসকল যিকোনো ট্ৰেঞ্জাকশ্যন কৰিবলৈ আপোনালোকক এই পিনটো মনত ৰখাটো অতিকৈ দৰকাৰী তাৰপাছতে বন্ধুসকল আপোনালোকৰ ইয়াত এটা অ' টি পি আহিব যদিহে অ' টি পিটো আপোনালোকৰ পোনপটীয়াকৈ ডিটেক্ট নহয় তেনেহ'লে আপোনালোকে এছ এম এছত চাব ওপৰত ইণ্টাৰ অ' টি পি যিটো অপশ্যন আছে আপোনালোকৰ মেছেজ আহি যাব সেই অ' টি পিটো আপোনালোকে ইয়াত টাইপ কৰিব বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে মোৰ বেংকৰ ফালৰ পৰা এটা অ' টি পি আহিছে মই ইয়াত অ' টি পিটো টাইপ কৰি দিছোঁ তাৰপিছত তলতে বন্ধুসকল ছটা সংখ্যাৰ এটা ইউ পি আই পিন আপোনালোকে ক্ৰিয়েট কৰিব লাগিব সেই পিনটো বন্ধুসকল মনত ৰাখিব যিহেতু প্ৰতিটো ট্ৰেঞ্জাকশ্যনত এই ইউ পি আই পিনটো প্ৰয়োজন হ'ব গতিকে ইয়াত আপোনালোকে দুবাৰ টাইপ কৰি কনফাৰ্ম ইউ পি আই পিন কৰি ল'ব বন্ধুসকল দেখিবলৈ পাইছে মই কনফাৰ্ম কৰি দিছোঁ তাৰপিছতে মই নেক্সট অপশ্যনটোত ক্লিক কৰি দিছোঁ তাৰপিছতে বন্ধুসকল আপোনালোকে এছ এম এছ আহি যাব ইয়ৰ বেংক হেপ ছাক্সেছফুলি লিংকেড আপোনালোকে দেখিবলৈ পাইছে এতিয়া আৰু আপোনালোকৰ গুগল পে'ৰ যিটো লিংক আছিলে সেই লিংক হৈ গৈছে বন্ধুসকল এতিয়া আমি জানিম যে যিকোনো মোবাইল নম্বৰ সহায়ত কেনেকৈ বে আপোনালোকে বেলেঞ্চ ট্ৰেন্সফাৰ যদি আপুনি কাৰোবালৈ পইচা ট্ৰেঞ্চফাৰ কৰিব বিচাৰিছে তেন্তে তলতে আপোনালোকে দেখিবলৈ পাব যিসকলৰ গুগল পে' একাউণ্ট আছে সেইসকলৰ অপশ্যন আপোনালোকে দেখিবলৈ পাব তাত চিলেক্ট কৰি ল'ব আৰু এনেধৰণে আপোনালোকৰ যিমান টকা পঠিয়াব বিচাৰিছে সেই টকাটো আপোনালোকে লিখি দিব আৰু তলত আপোনালোকে কিবা এটা লিখি আপোনালোকে ৰাইট চিণ্ডালত ক্লিক কৰি দিব আৰু তলত দেখিবলৈ পাব প্ৰচেছ টু পে' এই অপশ্যনত ক্লিক কৰিলে বন্ধুসকল সকলো পাৰ্মিশ্যন আপোনালোকে এলাও কৰি দিব যিহেতু লোকেশ্যনৰ পাৰ্মিশ্যন এলাউ কৰিব কৈছে আৰু তাৰপিছত আপোনালোকৰ ট্ৰেন্সফাৰ হৈ যাব বন্ধুসকল দেখিবলৈ পাইছে ইয়াত মই লকেশ্যনটো অন কৰি দিছোঁ তাৰপাছতে মই ট্ৰেন্সফাৰ কৰি দিছোঁ এতিয়া বন্ধুসকল আপোনালোকে যিটো ইউ পি আই পিন ক্ৰিয়েট কৰিছিলে সেই ইউ পি আইটো পিনটো প্ৰত্যেকটো ট্ৰেঞ্জাকশ্যনতে ব্যৱহাৰ কৰিব লাগিব সেয়েহে আপোনালোকে দেখিবলৈ পাইছে ইয়াত ইউ পি আই পিনটো ট্ৰেঞ্জাকশ্যন কৰি দিয়াৰ লগত লগে আপোনালোকৰ এইটো পে'মেণ্টটো হৈ গৈছে তাৰ তলতে বন্ধুসকল দেখিবলৈ পাইছে আপোনালোকে প্ৰতিটো ট্ৰেঞ্জাকশ্যন কৰোঁতে ইয়াত কিছুমান ৰিৱাৰ্ড আপোনালোকক দিয়ে এতিয়া মই ইয়াত দেখিবলৈ পাইছোঁ এনেকৈ মোহাৰি দিলে আপোনালোকে আপোনালোকে যিমানটো টকা জিকিব সেইটো আপোনালোকে ইয়াত এড হৈ যাব আৰু এই এড হোৱা টকাটো ডাইৰেক্ট আপোনালোকৰ বেংকত জমা হ'বগৈ বন্ধুসকল এতিয়া জানিম কেনেকৈ মোবাইল ৰিচাৰ্জ কৰিব বিচাৰিছে আপোনালোকে নিউ পে'মেণ্টত ক্লিক কৰিব নিউ পে'মেণ্টত ক্লিক কৰাৰ পাছতে ইয়াত আপোনালোকে দেখিবলৈ পাব মোবাইল ৰিচাৰ্জ মোবাইল ৰিচাৰ্জ আপুনি যিটো নাম্বাৰত কৰিব বিচাৰিছে সেই নাম্বাৰটো আপোনালোকে ইয়াত টাইপ কৰি দিব লাগিব আপোনালোকে বি এছ এন এল এয়াৰটেল জিঅ' সকলোবোৰ মোবাইলৰ ৰিচাৰ্জেই কৰিব পাৰিব ইয়াত মই বি এছ এন এলৰ মোবাইল নাম্বাৰ এটা টাইপ কৰি দিছোঁ টাইপ কৰাই দিয়াৰ লগে লগে বন্ধুসকল সকলোবোৰ অট'মেটিক ডিটেক্ট কৰিব তলত আপোনালোকৰ বি এছ এন এল প্ৰিপেড আছাম তেনেধৰণে আপোনালোকে তলত দেখিবলৈ পাব কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি দিব কণ্টিনিউ অপচনটোত ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ যি প্লান আপোনালোকে ল'ব বিচাৰিছে সেই প্লান এটা আপোনালোকে চিলেক্ট কৰি ল'ব ইয়াত সকলোবোৰে আপোনালোকে দেখিবলৈ পাব মই টু টুৱেণ্টি এটা ৰিচাৰ্জ কৰিম সেইকাৰণে মই টু টুৱেণ্টি চিলেক্ট কৰি লৈছোঁ তাৰপিছত বন্ধুসকল তলত দেখিবলৈ পাইছে প্ৰচেছ টু পে' তাত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকৰ যিটো ইউ পি আই পিন আছিলে সেই ইউ পি আই পিনটো আপোনালোকে ইয়াত টাইপ কৰিব লাগিব যেতিয়া আপোনালোকে ইউ পি আই পিনটো টাইপ কৰি দিব তেতিয়াই আপোনালোকৰ ৰিচাৰ্জ অট'মেটিক সোমাই যাব বন্ধুসকল এনেদৰে কৰিব পাৰে মোবাইল ৰিচাৰ্জ এতিয়া বন্ধুসকল আমি জানিম কেনেকৈ আপোনালোক বেংকলৈ কেনেকৈ টকা ট্ৰেন্সফাৰ কৰিব এই বিষয়ে আমি বন্ধুসকল ইয়াত আমি জানিম বন্ধুসকল আপোনালোকে এই নম্বৰবোৰ যে দেখিছে এই নম্বৰবোৰ গুগল পে' ব্যৱহাৰ কৰা ব্যক্তিৰ ফোন নাম্বাৰ বন্ধুসকল আপোনালোকে দেখিবলৈ পাব কেইবাটাও অপশ্যন বেংক ট্ৰেঞ্চফাৰ ফোন নাম্বাৰ ইউ পি আই কিউ আৰ এইবোৰ আপোনালোকে দেখিবলৈ পাব যদি বেংকলৈ ট্ৰেন্সফাৰ কৰে তেনেহ'লে বেংক ট্ৰেন্সফাৰ অপশ্যনটো চিলেক্ট কৰিব একেবাৰে ওপৰত আপোনালোকে লিখিব ব্যক্তিজনৰ যিজনক আপুনি পঠিয়াবলৈ বিচাৰিছে টকা সেই ব্যক্তিজনৰ একাউণ্ট নম্বৰ আকৌ তলত দেখিব ৰি ইণ্টাৰ একাউণ্ট নাম্বাৰ তাৰপিছত তলত আই এফ চি ক'ড আৰু ব্যক্তিজনৰ নাম লিখি আপোনালোকে তলত প্ৰচেছটো পে'ড ক্লিক কৰিব তাৰপিছত বন্ধুসকল আপোনালোকে যদি ইয়াত মোবাইল নাম্বাৰ সহায়ত টকা পঠিয়াব বিচাৰিছে তেনেহ'লে যিজন ব্যক্তিৰ গুগল পে' আছে সেই গুগল পে' থকা ব্যক্তিজনৰ ফোন নম্বৰটো ইয়াত টাইপ কৰিব টাইপ কৰি ভেৰিফাই কৰিব ভেৰিফাই কৰি আপোনালোকৰ অট'মেটিক তেওঁৰ নামটো আহি যাব তাৰপিছতে বন্ধুসকল যদি শুদ্ধ হয় তেনেহ'লে অকে বুটামত ক্লিক কৰিব অকে বুটামত ক্লিক কৰি আপুনি যিমান টকা পঠিয়াব বিচাৰিছে সেই টকাটো ইয়াত আপোনালোকে টাইপ কৰিব আৰু তলতে কিবা এটা এনেই লিখি দিব আৰু ৰাইট চিণ্ডালত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত বন্ধুসকল তলত প্ৰচেছটো পে'ত ক্লিক কৰিব দেখিবলৈ পাইছে প্ৰচেছটো পে'ত ক্লিক কৰাৰ পাছত বন্ধুসকল আকৌ খুজিব যিটো ইউ পি আই পিন আপুনি চিলেক্ট কৰিছিলে সেই ইউ পি আই পিনটো অতিকৈ জৰুৰী প্ৰত্যেকটো ট্ৰেঞ্জেকশ্যনৰ ক্ষেত্ৰতে এই ইউ পি আই পিনটো প্ৰয়োজন গতিকে আপোনালোকে ইয়াক পাহৰি নাথাকিব বন্ধুসকল আপোনালোকে যদি গুগল পে' ব্যৱহাৰ কৰিব পৰা নাই তেনেহ'লে তলত কমেণ্ট কৰিব কিবা যদি অসুবিধা হয় আৰু বন্ধুসকল আপোনালোকে তলৰ ডিছক্ৰিপশ্যনত থকা লিংকটোৰ পৰা যদি ক্লিক কৰে তেনেহ'লে একাউণ্ট টকা এটা আপোনালোকে লাভ কৰিব আজিলৈ বন্ধুসকল ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক এটা কৰিব